মৰমৰ ছাত্ৰ ছাত্ৰীসকল মোৰ নাম অন্তৰা বেনাৰ্জী আজি আমি দশম শ্ৰেণীৰ দ্বাদশ অধ্যায় সম্বন্ধীয় কালি সেইটো চেপ্তাৰৰ আমি ওৱানৰ কুৱেশ্যন নম্বৰ ওৱান আৰু টু এই দুটা আমি কৰিছিলো হয়নে আজি আমি তিনি নম্বৰৰ পৰা আৰম্ভ কৰো আহা চুৰণীয়া আকৃতিৰ ধনু ডালৰ লক্ষ্য কেন্দ্ৰৰ পৰা বাহিৰলৈ পাঁচটা নাম্বাৰ পোৱা অংশ ক্ৰমে চোৱা সোণালী এইটো গ'ল্ড মানে সোণালী নীলা এইখিনি আছে দেই সোণালী ৰঙা নীলা কলা আৰু বগা ৰঙেৰে চ' সোণালী কাৰণে গ'ল্ড দেন এইটো এৰ ৰঙা চেৰেড নীলা মানে ব্লু ব্লেক হ'ল কলা আৰু বগা হ'ল হোৱাইট ঠিক আছে ৰঙেৰে চিহ্নিত কৰি চিত্ৰত আঁকি দেখুওৱা হৈছে সোণালী ৰঙেৰে নিৰ্দেশ কৰা অঞ্চলটোৰ ব্যাস তাৰমানে এইখিনি অঞ্চলৰ ব্যাস কিমান এই ব্যাসটো হৈছে টুৱেণ্টি ফ'ৰ এইখিনি অঞ্চলৰ ব্যাস এইটো হৈছে টুৱেণ্টি টুৱেণ্টি ওৱান চেণ্টিমিটাৰ এইখিনি দিয়া আছে টুৱেণ্টি ওৱান চেণ্টিমিটাৰ আৰু কি কৈছে আৰু বাকী ৰং দিয়া অঞ্চলটোৰ প্ৰত্যেকৰে তাৰমানে এইবোৰ প্ৰত্যেকৰে প্ৰস্থ কিমান এইবোৰ প্ৰত্য়েকৰে প্ৰস্থ বুলি কৈছে টেন পইণ্ট ফাইভ এইবোৰ চেণ্টিমিটাৰণয় কৰা ঠিক আছে একদম ভিতৰত আছে সোণালী তাৰ ব্যাস দিয়া আছে টুৱেণ্টি ওৱান চেণ্টিমিটাৰ চি ব্যাৰ্ধ লিখো চ আমি লিখি দিওঁ এতিয়া সোণালী অংশৰ ব্যাস কিমান আছে টুৱেণ্টি ওৱান চেণ্টিমিটাৰ ফৰ সোণালী অংকৰ ব্যাসাৰ্ধ সোণালী অংকৰ ব্যাসাৰ্ধ কিমান হব টুৱেণ্টি ওৱান বাই টু চেণ্টিমিটাৰ মানে কিমান হব টেন পইণ্ট ফাইভ চেণ্টিমিটাৰ হল তেনেহলে সোণালী অংশৰ এইখিনি সোণালী অংশৰ সোণালী ৰঙৰ যোনটো বৃত্ত আছে তাৰ কালি আমি উলিয়াব পাৰো স্বামী কি লিখি লম ইয়াতে লিখিম সোণালী ৰঙৰ বৃত্তৰ কালি সোণালী ৰঙৰ বৃত্তৰ কালিটো কি হব বৃত্তৰ কালিৰ ফৰ্মুলা আছিলে পাই আৰ স্কুৱেৰ চ' পাই ভেলুণ্টি টু বাইভেন আৰ এটা কাটিব পাৰি আমি কিমান হ'ব সাত এক গুণ সাত সাত পাঁচ গুণ পঁয়ত্ৰিশ ওৱান পইণ্ট ফাইভ এতিয়া আমি নেক্সট কি কৰিব লাগিব আমি কেইটা পূৰণ কৰিব লাগিব হয়নে চ' আমি পূৰণ কৰি চাওঁ টুৱেণ্টি টুক পোন্ধৰৰ লগত পূৰণ কৰিম আমি পইণ্টকেইটা পিছত বহাম হা টুৱেণ্টি টু পোন্ধৰৰ লগত পূৰণ কৰা ওৱান আছে দহ আৰু এক এঘাৰ দেন এইটো টু টু কিমান হ'ব জিৰ' থ্ৰী থ্ৰী এতিয়া থ্ৰী থ্ৰী জিৰ'ক আমি আকৌ কিহৰ লগত পূৰণ কৰিম থ্ৰী থ্ৰী জিৰ' থ্ৰী থ্ৰী জিৰ' এইটোক আমি আকৌ পূৰণ কৰিম কিহৰ লগত ওৱান জিৰ' ফাইভৰ লগত ছ এতিয়া আকৌ পূৰণ কৰি চাওঁ জিৰ' পোন্ধৰ পাঁচ এক আছে পোন্ধৰ পাঁচ আৰু এক ষোল্ল এইটো জিৰ' মানে গোটেইকেইটাই কি হ'ব জিৰ' হ'ব নেক্সট আহিলে ওৱান ছ' এইটো হ'ল জিৰ' থ্ৰী থ্ৰী ছ' এতিয়া যোগ কৰাচোন কিমান পাবা জিৰ' ফাইভ ছিক্স জিৰ' জিৰ' মানে ছিক্স থ্ৰী প্লাছ ওৱান ফ'ৰ পইণ্টটো বহাম ছে ইয়াতে পইণ্টৰ পিছত এটা ডিজিট ইয়াতে পইণ্টৰ পিছত এটা ডিজিট চেইঘৰ আগত পইণ্ট হ'ব দুঘৰ আগত চ আমাৰ কিমান হ'ল থ্ৰী ফ'ৰ ছিক্স পইণ্ট ফাইভ চেণ্টিমিটাৰ স্কুৱেৰ চ' হ'ল আমাৰ সোণালী অংশৰ কালি ওলালে সোণালী ৰঙৰ যোনটো বৃত্ত আছিলে সেইটো বৃত্তৰ কালি ওলালে এতিয়া ৰঙা অংশটোৰ কাৰণে চোৱা ৰঙা অংশটোৰ কাৰণে আমি কি কৰিব পাৰিম ৰঙা অংশটোৰ কাৰণে আমি যি ঐকেন্দ্ৰিক বৃত্তৰ কালি ওলাইছিলো আমি সেইটো ফৰ্মুলা ইউজ কৰিব পাৰিম ঠিক আছে চ' ৰঙা অংশৰ ৰঙা অংশৰ আমি এটা কাম কৰিব পাৰো এইখিনি যে আমি বেক্ষাৰ্ধ লিখিছো এইটো আৰ ওৱান বুলি ধৰি লওঁ আৰ ওৱান ঠিক আছে এতিয়া ৰঙা অংশৰ ব্যাসাৰ্ধ হব ৰঙা অংশৰ ব্যাসাৰ্ধ আৰ টু এইটো আমি কি বুলি ধৰিম ৰঙা অংশৰ ব্যাসাৰ্ধ আৰ টু হলে প্ৰথমতে ভাবা সোণালী অংশৰ বেষাৰ্দ আছিলে টেন পইণ্ট ফাইভ আৰু ৰঙা অংশটো কি হৈছে আৰু টেন পইণ্ট ফাইভ বাঢ়িছে কাৰণ প্ৰশ্নত কি আছিলে আমাৰ প্ৰশ্নত আছিলে প্ৰত্যেকৰে প্ৰশ্ন টেন পইণ্ট ফাইভ চেণ্টিমিটাৰ এইটো দিয়া আছিলে চ' ৰঙা অংশৰ কিমান হ'ব ৰঙা অংশৰ বেখাৰ্ড হ'ব টেন পইণ্ট ফাইভ প্লাছ টেন পইণ্ট ফাইভ চেণ্টিমিটাৰ চ' এইখিনি আমাৰ কিমান হ'বগৈ টুৱেণ্টি ওৱান চেণ্টিমিটাৰ হল তেনেহলে আমি এতিয়া কি লিখিব পাৰিম দেখৰ ৰঙা অংশৰ কালি আমি ঐক্যকেন্দ্ৰিক বৃত্তৰ কালি ওলাইছিলো নহয় জানো এইটো এতিয়া ঐক্যকেন্দ্ৰিক বৃত্ত নহল জানো এইটো কেন্দ্ৰ এইটো সোণালী আৰু এইটো ৰঙা হৈ গল ঐক্ৰিক বৃত্ত চোৱা আমি এতিয়া ঐকেন্দ্ৰিক বৃত্তৰ কালি ফৰ্মুলা ইয়াতে ইউজ কৰিম কি আছিলে পাই আৰ টু স্কুৱেৰ মাইনা পাই ভেলুণ্টি টু বাইভেন আৰ টু স্কুৱেৰ মানে হ'ল টুৱেণ্টি ওৱান স্কুৱাৰ হ'ল এতিয়া এইখিনি স্কুৱেৰ ওলাব গ'লে বহুত টাইম লাগিব নহয় জানো চ' আমি কি কৰিম আমি ইয়াতে এ স্কুৱেৰ মাইনাছ বি স্কুৱাৰ ফৰ্মলা ইউজ কৰিম চ' আমি কি লিখিম টুৱেণ্টি ওৱান প্লাছ টেন পইণ্ট ফাইভ ইন টু টুৱেণ্টি ওৱান মাইনাছ টেন পইণ্ট ফাইভ চ' ইকুৱেল হ'ব থাৰ্টি ওৱানৰ পৰা টেন পইণ্ট ফাইভ বিয়োগ কৰি দিয়া টেন পইণ্ট ফাইভ এতিয়া ছেভেনেৰে এইটোক কাটিব পাৰিম কিমান হ'ব ওৱান পইণ্ট ফাইভ আকৌ আমি কি কৰিম এতিয়া গোটেইখিনি পূৰণ কৰিম পইণ্টটো পিছত দিম প্ৰথমতে থ্ৰী ওৰ লগত কি পূৰণ কৰিম টুৱেণ্টি টু পূৰণ কৰা পাঁচ দুগুণ দহ এক আছে দুই আৰু এক তিনি তিনি দুগুণ এইটো কি হ'ব জিৰ' কাৰণ যিটো টুৱেণ্টি টু আছে চিৰ' থ্ৰী ছিক্স কিমান পালো জিৰ' থ্ৰী এতিয়া জিৰ' জিৰ' থ্ৰী নাইন ছিক্স তাৰমানে আমাৰ ছিক্স নাইন থ্ৰী জিৰ' এইটোক আকৌ কিহৰ লগত পূৰণ কৰিম এই দুটা পূৰণ হ'ল কাৰ লগত পূৰণ কৰিম ওৱান পইণ্ট ফাইভ মানে ফিফটিনৰ লগত ছ' ফিফটিনৰ লগত পূৰণ কৰা প্ৰথমটো জিৰ' পোন্ধৰৰ পাঁচ এক আছে পাঁচ ন গুণ পঞ্চল্লিছ আৰু এক চাৰি আছে দেন ত্ৰিছ আৰু চাৰি থাৰ্টি ফ'ৰ এইখিনি থাকিলে দেন জিৰ' থ্ৰী নাইন ছিক্স কিমান হ'ব জিৰ' ফাইভ নাইন থাৰ্টিনৰ থ্ৰী এক আছে এইখিনি যোগ কৰা টেন হৈছে এতিয়া আকৌ কেইঘৰ আগত পইণ্ট দিম আমি ইয়াতে এক ঘৰ ইয়াতে এক ঘৰ চ' কেইঘৰ আগত দুঘৰ চ' আল্টিমেটলি আমাৰ কিমান হ'ব ওৱান জিৰ' থ্ৰী নাইন পইণ্ট ফাইভ জিৰ' চেণ্টিমিটাৰ স্কুৱেৰ ঠিক আছে চ' আমাৰ এইটো হৈ গ'ল সোণালীও হৈ গল কি আছে সোণালী হল ৰঙা হল এতিয়া কি অংশ আছে আকৌ আমাৰ নীলা চ নীলা অংশৰ কালিৰ কাৰণে আকৌ আমি কি কৰিম এতিয়া আমি নীলা অংশৰ ব্যাসাৰ্ধ প্ৰথমতে লিখিম লিখিম নীলা অংশৰ ব্যাসাৰ্ধ নীলা অংশৰ বেষাৰ্ধ নীলা অংশৰ বেষাৰ্ধ এতিয়া চোৱা নীলা অংশৰ বেষাৰ্ধ কাৰণে প্ৰথমতে আমি চাই লওঁ আমাৰ ৰঙা অংশৰ বেষাৰ্ধ কি আছিলে টুৱেণ্টি ওৱান চেণ্টিমিটাৰ চ' আকৌ তাৰ লগত কি কৰিম নীলা অংশৰ বেষাৰ্ধ এইটো আমি আৰ থ্ৰী বুলি ধৰি লওঁ আৰ থ্ৰী ইকুৱেলছ টু টুৱেণ্টি ওৱান প্লাছ টেন পইণ্ট ফাইভ চেণ্টিমিটাৰ চ' কি হ'ব এইটো থাৰ্টি ওৱান পইণ্ট ফাইভ লিখিম নীলা অংশৰ কালি নীল অংশৰ কালি নীল অংশৰ কালি আকৌ বৃত্তি কি কৰিম পাই আৰ পাইৰ ভেলুণ্টি টু বাইভেন আৰান পইণ্ট ফাইভ চ' থাৰ্টি ওৱান পইণ্ট ফাইভ হল স্কুৱাৰ বাই আৰ টু হ'ল টুৱেণ্টি ওৱান চ' টুৱেণ্টি ওৱান স্কুৱাৰ এইখিনি আকৌ এস্কুৱাৰ মাইনাছ বি স্কোৱাৰ ফৰ্মুলাত কৰা টুৱেণ্টি টু বাই ছেভেন থাৰ্টি ওৱান পইণ্ট ফাইভ প্লাছ টুৱেণ্টি ওৱান আৰু থাৰ্টি ওৱান পইণ্ট ফাইভ মাইনাছ টুৱেণ্টি ওৱান এইখিনি কি হ'ব এতিয়া টুৱেণ্টি টু বাই ছেভেন থাৰ্টি ওৱান পইণ্ট ফাইভ প্লাছ এইটো কি হ'ব ফিফটি টু পইণ্ট ফাইভ ইনটো থাৰ্টি ওৱান পইণ্ট ফাইভৰ পৰা টুৱেণ্টি ওৱান মাইনাছ কৰি দিয়া কিমান হ'ব এইখিনি বিয়োগ কৰিলে টেন পইণ্ট ফাইভ টেন পইণ্ট ফাইভ হাতৰ লগত যদি কাটি দিওঁ আমি কিমান পাম ওৱান পইণ্ট ফাইভ আকৌ আমি এইখিনি পূৰণ কৰিম এতিয়া কি কি পূৰণ কৰিম প্ৰথমতে ফাইভ টুৱেণ্টি ফাইভৰ লগত টুৱেণ্টি টু পূৰণ কৰা দুই দুগুণ চাৰি আৰু এক পাঁচ পাঁচ দুগুণ নেক্সট পাঁচ দুগুণ দহ শূন্য এক আছে দুই দুগুণ চাৰি আৰু এক পাঁচ পাঁচ দুগুণ দহ চ' কিমান হ'ল এইটো জিৰ' ফাইভ ফাইভ ওৱান ওৱান এতিয়া আমি ওৱান ওৱান ফাইভ ফাইভ জিৰ' ইয়াৰ লগত আকৌ পূৰণ কৰিম ওৱান পইণ্ট ফাইভ মানে ফিফটিন চ' এইখিনি হ'ল জিৰ' পঁচিছৰ পাঁচ দুই আছে পঁচিছৰ দুই সাতাইছ দুই আছে পাঁচ এক গুণ পাঁচ আৰু দুই সাত পাঁচ এক গুণ পাঁচ আৰু একৰ লগত পূৰণ কৰিলে এইটো চেঞ্জ নহয় চিৰ'গ কৰিলে কিমান পাম জিৰ' বাৰ দুই এক আছে বাৰ আৰু এক তেৰ তিনি এক আছে পাঁচ আৰু ছয় আৰু এক সাত ওৱান চ কিমান হ'ব এতিয়া পইণ্টটো ক'ত দিম ইয়াতে পইণ্টৰ পিছত এটা ডিজিট ইয়াতে পইণ্টৰ পিছত এটা ছ' কেইঘৰ আগত দুঘৰ আগত ছমাৰটো কিমান হ'ব ও থ্ৰী টু হৈ গল আৰু বৰ্গ চেণ্টিমিটাৰ বা চেণ্টিমিটাৰ স্কুৱেৰ ঠিক আছে চ' এতিয়া কোন অংশৰ কালি ওলালে আমাৰ নীলা অংশৰ কালিও ওলালে হয়নে নীলা অংশৰ কালি পালো ৰঙা অংশৰ কালি পালো আৰু সোণালী অংশৰ কালি পালো এতিয়া আৰু কি বাকী আছে আমাৰ কলা আৰু বগা চলা অংশৰ কালিৰ কাৰণে আকৌ কি কৰিম আমি এতিয়া আমাৰ নীলাৰ ব্যাসাৰ্ধ কি আছিলে থাৰ্টি ওৱান পইণ্ট ফাইভ চ' কলা অংশৰ কালি কি হব কলা অংশৰ কালিৰ কাৰণে আমি প্ৰথমতে কলা অংশৰ ব্যাসাৰ্ধ লাগিব চ' কলাই অংকৰ অংশৰ ব্য যোনটো আৰ সেইটো হ'ব আমাৰ আছিলে থাৰ্টি ওৱান পইণ্ট ফাইভ চব থাৰ্টি ওৱান পইণ্ট ফাইভ প্লাছ টেন পইণ্ট ফাইভ এইটো কিমান হ'ব চোৱা পাঁচ পাঁচ টু চেণ্টিমিটাৰ পাঁচ পাঁচ দহ এক আছে এক আৰু এক দুই হল আৰু এইটো ফৰ্টি টু পইণ্ট জিৰ' চেণ্টিমিটাৰ মানে কি লিখিম এতিয়া কলা অংশ কলা অংশৰ কালিৰ কাৰণে আমি আকৌ ঐক্যকেন্দ্ৰিক বৃত্তৰ কালিৰ ফৰ্মুলা ইউজ কৰিম আৰু বাইভেন र फोर स्क्वेयर र फोर स्क्वेयर माने र फोर इसे फोर्टी टू सो फोर्टी टू स्क्वेयर माइनस थर्टी वन पॉइंट फाइव स्क्वेयर ठीक है से ट्वेंटी टू बाय सेवेन इनटू फोर्टी टू प्लस फोर्टी टू प्लस थर्टी वन पॉइंट फाइव इनटू फोर्टी टू माइनस थर्टी वन पॉइंट फाइव सो एक ही नहीं की हबौ টুৱেণ্টি টু বাইভেন ইন টু এইখিনিৰে টেন পইণ্ট ফাইভক কাটিলে আমি কিমান পাম ওৱান পইণ্ট ফাইভ এতিয়া আমি আকৌ পূৰণ কৰিম কি কি পূৰণ কৰিম প্ৰথমতে ছেভেন থ্ৰী ফাইভৰ লগত বাইশ পূৰণ কৰিম চ' এইখিনি কিমান পাম দহ এক আছে ছয় আৰু এক সাত চৈধ্য একেধৰণে জিৰ' ছেভেন ফ'ৰ ওৱান চ' জিৰ' ছেভেন সাত এঘাৰ এক আছে ছয় এক ছ' আমি পালোঁ ওৱান ছিক্স ওৱান ছেভেন জিৰ' এইটোক পূৰণ কৰিম ফিফটিনৰ লগত এতিয়া আকৌ চ' ফিফটিনৰ লগত পূৰণ কৰিলে জিৰ' পাঁচ সাত গুণ পঁয়ত্ৰিশ পাঁচ তিনি আছে পাঁচ এক গুণ পাঁচ আৰু তিনি আঠ ত্ৰিছৰ শূন্য তিনি আছে আঠ হ'ল ওৱানৰ লগত পূৰণ কৰিলে জিৰ' ছেভেন ওৱান ছিক্স ওৱান এতিয়া যোগ কৰি দিওঁ ফাইভ পোন্ধৰ পাঁচ এক আছে এক আৰু এক দুই আঠ আৰু ছয় আঠ আৰু ছয় কিমান হয় চৈধ্য তাৰে চাৰি বহাম এক আছে ছয়টো হ'ল টু ফ'ৰ টু ফাইভ পইণ্ট ফাইভ জিৰ' চেণ্টিমিটাৰ স্কুৱেৰ এইটো হ'ল আমাৰ কলা অংশৰ কালি এতিয়া লাষ্ট আমাৰ কি আছে বগা অংশৰ কালি চাৰ কাৰণে লিখিম বগা অংশৰ বগা অংশৰ ব্যাসাৰ্ধ যোনটো আৰ ফাইভ ধৰিলো চ' বগা অংশৰ ব্যাসাৰ্ধ কি হ'ব ফৰ্টি টু প্লাছ ফৰ্টি টু প্লাছ টেন পইণ্ট ফাইভ চেণ্টিমিটাৰ টেন পইণ্ট ফাইভ প্ৰতিটোৰ লগত কিয় যোগ কৰিছোঁ কাৰণ কৈ দিছে যে প্ৰতিটোৰ প্ৰশ্ন কিমান টেন পইণ্ট ফাইভ এইটো কিমান হ'ব এতিয়া এইটো হ'ল ফিফটি টু পইণ্ট ফাইভ চেণ্টিমিটাৰ হ'ল এতিয়া আমি কি কৰিম আমি এতিয়া লিখিম বগা অংশৰ বগা অংশৰ

কি হ'ব তেতিয়া ফিফটি টু পইণ্ট ফাইভ প্লাছ ফৰ্টি টু ইণ্টু ফিফটি টু পইণ্ট ফাইভ মাইনাছ ফৰ্টি টু হয়নে চ' টুৱেণ্টি টু বাই ছেভেন এইটো পূৰণ কৰা এইটো পূৰণ কৰিম তাৰ আগতে এইখিনি আমি যোগ কৰি লওঁ এইটো কিমান হ'ব দুই দুই চাৰি ন পইণ্ট ফাইভ ইণ্টু এইখিনি বিয়োগ কৰিলে টেন পইণ্ট ফাইভ ক' ছেভেনৰ লগত টেন পইণ্ট ফাইভ কাটিলে কিমান পাম ওৱান পইণ্ট ফাইভ এইখিনি আমি পূৰণ কৰি লওঁ কাষত নাইন ফ'ৰ ফাইভ তাৰ লগত পূৰণ হ'ব টুৱেণ্টি টু পাঁচ দুগুণ দহ এক আছে চাৰি দুগুণ আঠ আৰু এক ন ন দুগুণ ওঠৰ একে আহিব যিটো দুই আছে সেইটো কি হ'ব ওৱান এইট নাইন জিৰ' এতিয়া যোগ কৰি লওঁ জিৰ' নাইন সোতৰ সাত এক আছে আটাইকৈ ন এক দহৰ শূন্য এক আছে দুই ছ' এইটো হ'ল টু জিৰ' ছেভেন নাইন জিৰ' ফিফটিনৰ লগত পূৰণ কৰা কৰিলে কিমান হ'ব এইটো শূন্য পাঁচ ন গুণ পঞ্চল্লিছৰ পাঁচ চাৰি আছে পঁয়ত্ৰিছ আৰু চাৰি থাৰ্টি নাইন ন আছে ন লিখিলোঁ তিনি আছে পাঁচ শূন্য আৰু তিনি দহ আৰু এইটো যিটো একৰ লগত চ' চেইঞ্জ নহয় নাইন চেভেন জিৰ' টু যোগ কৰি দিয়া জিৰ' ফাইভ ন ন ওঠৰ আঠ এক আছে দহ আৰু এক এঘাৰ এক আছে এক তিনি চ' এইটো কিমান হ'ব থ্ৰী ওৱান ওৱান এইট ফাইভ জিৰ' আকৌ দুই ঘৰ আগত পইণ্ট দিম ইমান চেণ্টিমিটাৰ দেখিলা আমি প্ৰতিটো অংশৰ কালি এনেকে ওলাব পাৰিলো লেংডি হয় কিন্তু টান নহয় চাওঁ এখন গাড়ীৰ চকাবোৰৰ প্ৰত্যেকৰ ব্যাস দিয়া আছে প্ৰশ্নটো ভালকে চাবা যে ব্যাস আছে নে বেষাৰ্দ আছে কাৰণ আমি ফৰ্মুলাবোৰত ব্যাসাৰ্দ ইউজ কৰিছো যদি ব্যাস আছে আমি কি কৰিব লাগিব সেইটো ব্যাসাৰ্দ আনিব লাগিব ব্যাস এইটি চেণ্টিমিটাৰ যেতিয়া গাড়ীখনে প্ৰতি ঘণ্টাত গৈ থাকে চকাই দহ মিনিটত কিমানটা সম্পূৰ্ণ ঘূৰণ কৰে চ এইটো আমাৰ হল প্ৰশ্ন তোমালোকক আমি কৈছিলো এবাৰ যে গাড়ীৰ চকা যেতিয়া আহে গাড়ীৰ চকা এবাৰত কিমান যায় গাড়ীৰ চকা এবাৰৰ সম্পূৰ্ণ ঘূৰণ হয় চকাটোৰ পৰিধি নহয় জানো যেতিয়া আমি পৰিধি বুজাইছিলো তেতিয়া এইখিনিক কৈছিলো যে গাড়ীৰ চকা যেতিয়া চকা ইয়াৰ পৰা গৈ আকৌ পোৱালৈকে যিমানটো দূৰত্ব যাব সেইটো হল তাৰ এবাৰ সম্পূৰ্ণ ঘূৰণ আৰু সেই ঘূৰণত চকাটো কি হব ইয়াৰ পৰা ষ্টাৰ্ট হৈ যদি আকৌ ইয়ালৈ আহে তাৰমানেতো কি হল চকাটোৰ পৰিধি ঠিক আছে চামি ইয়াতে লিখি লম প্ৰথমতে চকাৰ ব্য ব্যাস কিমান দিয়া আছে এইট্টি চেণ্টিমিটাৰ আমি কি লাগে বুলি কলো আমাৰ লাগে চকাৰ ব্যাৰ্ধ চকাৰ ব্যাসাৰ্ধ যোনটো আমি ধৰি লওঁ আৰ বুলি সেইটো কি হব ব্যাস যদি এইট্টি হয় ব্যাসাৰ্ধ কিমান হব এইটি বাই টু মানে কিমান হ'ব ফৰ্টি চেণ্টিমিটাৰ এতিয়া চেণ্টিমিটাৰত আছে আমি এইটো মিটাৰত ললে কি হব জিৰ' পইণ্ট ফ'ৰ মিটাৰ এইখিনি আমি কৰি থলো ঠিক আছে নেক্সট হল এবাৰ সম্পূৰ্ণ ঘূৰ অতিক্ৰম কৰা অতিক্ৰম কৰা দূৰত্ব ইকুৱেলছ টু চকাৰ পৰিধি এইটো কৈছোৱে কিয় ন কৈছিলো নহয় জানো পৰিধি তকাৰ পৰিধি হ'লে পৰিধিৰ ফৰ্মুলেপ কি হয় বৃত্তা কাৰ বৃত্তই হ'বলি চ' বৃত্তৰ পৰিধিৰ ফৰ্মুলা কি টু পাই আৰ হ'লে টু পাইৰ ভেলু টুৱেণ্টি টু বাই ছেভেন আৰু আৰ হ'ল জিৰ' পইণ্ট ফ'ৰ চ এইখিনি আমি অকণমান চল্ভ কৰি লিখিলে কি লিখিব পাৰো আমি লিখিব পাৰো ফৰ্টি ফ'ৰ ইনু জিৰ' পইণ্ট ফ'ৰ ইমান মিটাৰ কাৰণ আমি চেণ্টিমিটাৰটো মিটাৰলৈ আনিছিলো হয়নে এইটো হ'ল এবাৰ ঘূৰ্ণত অতিক্ৰম কৰা দূৰত্ব এইখিনি হ'ল কি যে প্ৰতি ঘণ্টাত গাড়ীখনে প্ৰতি ঘণ্টাত ছিক্সটি ছিক্স কিলোমিটাৰ দ্ৰুতিত গৈ থাকে তাৰমানে প্ৰতি ঘণ্টাত গাড়ীখনে কিমান যায় আৰু প্ৰতি ঘণ্টা মানে এক ঘণ্টা মানে কিমান মিনিট ছিক্সটি মিনিট হয়নে চ' ছিক্সটি মিনিটত গাড়ীখন কিমান যাব মিনিটত গাড়ীখন যায় আমাৰ ইয়াতে কিমান মিনিট আছে দহ মিনিটত কিমানখিনি সেইখিনি আমি চিন্তা লিখি লওঁ গাড়ীখনে অতিক্ৰম কৰা অতিক্ৰম কৰা দূৰত্বিটাৰ এইটো কিয় লিখিলো এনেকুৱা কাৰণ কি কাৰণ হ'ল কিলোমিটাৰ মানে হ'ল ইনটো থাউজেণ্ড মিটাৰ এইটো কাৰণে লিখিলো ঠিক আছে চ' একেবাৰে লিখিলোঁ দেয়াৰ ফ'ৰ এক মিনিটত গাড়ীখনে অতিক্ৰম কৰা দূৰত্ব এনেকে ঐকিক নিয়মৰ তোমালোকে কৰিছা ন এইটো কিমান হ'ব জিৰ' জিৰ' আছিলে দহ মিনিট চিনিটত কিমান অতিক্ৰম কৰিব গাড়ীখনে অতিক্ৰম কৰা দূৰত্ব হ'ল জিৰ' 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 ইন টু টেন বাই ছিক্স মিটাৰ এইখিনি কাটি দিয়া ছিক্সটি জিৰ' কাটিলে ছয়েৰে এইখিনি কাটিলে কিমান হ'ব ছয় এক গুণ ছয় ছয় এক গুণ ছয় আৰু লগত তিনিটা শূন্য ছ কিমান হ'ব এঘাৰ হাজাৰ মিটাৰ এইখিনি আমাৰ কি হৈছে এইখিনি আমাৰ কৈছে এইখিনিৰ পৰা আমি কি ওলালো আমি ওলালো যে দহ মিনিটত গাড়ীখনে কিমান যাব এঘাৰ হাজাৰ মিটাৰ যাব কিন্তু আমাৰ ইয়াতে কি লাগে আমাৰ ইয়াতে লাগে যে এই যে এঘাৰ হাজাৰ মিটাৰ যাব সেই এঘাৰ হাজাৰ মিটাৰ যাবলৈ চকাখনে কিমান বাৰ ঘূৰিব বুজি পাইছা প্ৰশ্নটো ত প্ৰথম আমি যি কৰিছো সেইটো হৈছে কি এইখিনি দূৰত্ব ফৰ্টি ফ'ৰ ইনটু জিৰ' পইণ্ট ফ'ৰ বাই ছেভেন মিটাৰ এইখিনি দূৰত্ব অতিক্ৰম কৰোতে চকাখনে কিমান বাৰ ঘূৰিছে চকাখনে এবাৰ ঘূৰিছে হয়নে তেনেহ'লে এঘাৰ হাজাৰ মিটাৰ ইমানখিনি দূৰত্ব অতিক্ৰম কৰিবলৈ চকাখনে কিমান বাৰ ঘূৰিব সেইটো আমি আকৌ উইকিক নিয়মত ওলাই ল'ব পাৰোঁ চামি কি লিখিম আমি লিখিম ফৰ্টি ফ'ৰ ইনটু জিৰ' পইণ্ট ফ'ৰ বাই ছেভেন এইখিনি আমি পূৰণ কৰিব পাৰিলো হয় কিন্তু আমাৰ এনেও পিছত কেলকুলেশ্যনত লাগিব কাৰণে পূৰণ নাই কৰা মিটাৰ দূৰত্ব অতিক্ৰম কৰিবলৈ অতিক্ৰম কৰিবলৈ কৰিবলৈ চকাখনে এবাৰ ঘূৰে হৈছে ডেয়াৰ ফ'ৰ এক মিটাৰ দূৰত্ব অতিক্ৰম কৰিবলৈ ষ্টনে কিমান বাৰ ঘূৰিব ওৱান বাই ফৰ্টি ফ'ৰ ইনটো জিৰ' পইণ্ট ফ'ৰ বাই ছেভেন এই চেভেনটো ওপৰত উঠি যাব হয়নে আৰু এতিয়া আমাৰ কিমান বাৰ আছে এঘাৰ হাজাৰ মিটাৰ দূৰত্ব অতিক্ৰম কৰিবলৈ চকাখনে এতিয়া কিমান বাৰ ঘূৰিব ছেভেনটো ওপৰত যাব লগতে এঘাৰ হাজাৰ ফৰ্টি ফ'ৰ ইণ্টু জিৰ' পইণ্ট ফ'ৰ এইখিনি আমি এতিয়া কেলকুলেট কৰিব লাগিব ঠিক আছে চ' কেলকুলেট কৰিবলৈ আমি যদি পইণ্টটো উঠাই দিওঁ পইণ্টটো উঠালে আমি কি দিব লাগিব এটা জিৰ' দিব লাগিব হয়নে চ' আমি কি দিব লাগিব ওৱান ওৱান জিৰ' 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 ইনু টেন দিলেহে কি হ'ব আমাৰ ফৰ্টি ফ'ৰ ইনটো ফ'ৰ হ'ব হয়নে চ' এতিয়া আমি কাটিব পাৰোঁ চোৱা এইটোক চাৰি এঘাৰৰে কাটিলে কিমান পাম চাৰি এইটোক এঘাৰৰে কাটিলে কিমান পাম জিৰ' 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 এক হাজাৰ হয়নে এক হাজাৰক যদি আমি চাৰিৰে কাটো তেতিয়া আমি বা এইটোক তোমালোকে যদি কাটা পাঁচ দুয়েৰে কিমান পাবা পাঁচ দুয়েৰে কাটিলে দুই এতিয়া এক হাজাৰক দুইৰে কাটিলে কিমান পাম ফাইভ হাণ্ড্ৰেড হয়নে এই ফাইভ হাণ্ড্ৰেডক যদি আকৌ আমি চাৰিৰে কাটো কিমান পাম ফাইভ হাণ্ড্ৰেড চাৰিৰে হৰণ কৰা কিমান হ'ব চাৰি এক গুণ চাৰি এক শূন্য আহিব চ কিমান হ'ব চাৰি দুগুণ আঠ দুই আকৌ শূন্যটো আহিব চাৰি পাঁচ গুণ বিছ চ কিমান হ'ব চাৰিৰে পাঁচশক কাটিলে আমি কিমান পাম আমাৰ কি কি থাকিলে এই দুটা পূৰণ কৰা কিমান হ'ব ছেভেন ইণ্টু দুই আছে বাৰ পাঁচ দুগুণ দহ আৰু দুই বাৰ এক আছে পাঁচ একগুণ পাঁচ আৰু এক ছয় আকৌ এইটো পূৰণ কৰা পাঁচ সাত গুণ পয়ত্ৰিশ পাঁচ তিনি আছে সাত দুগুণ সাত দুগুণ চৈধ্য আৰু তিনি সোতৰ এক আছে সাত ছয় গুণ বিয়াল্লিছ আৰু এক ফৰ্টি থ্ৰী চ কিমান বাৰ ঘূৰিবাৰ বুজি পাইছা চ দহ মিনিটত গাড়ীৰ চখাখনে কিমান বাৰ ঘূৰিব সেই ঐক নিয়মে এবাৰ এইফালৰ পৰা এবাৰ সেইফালৰ পৰা তেনেকে লিখাটো অলপ মিলাই মেলি কৰিছো ঠিক আছে আচ্ছা নেক্সট কি আছে নেক্সট আছে তলত দিয়াবোৰৰ শুদ্ধ উত্তৰত চিন দিয়া আৰু তোমাৰ বাচনিৰ যুক্তি দৰ্শোৱা যদি এটা বৃত্তৰ পৰিসীমা আৰু কালি সাংখ্যকভাৱে সমান হয় এতিয়া তোমালোকে প্ৰথমতে চোৱা বৃত্তৰ পৰিসীমা বা পৰিধি হল টু পাই আৰ আৰু কালি হ'ল পাই আৰ স্কুৱেৰ ঠিক আছে সাংখ্যকভাৱে সমান কাৰণে আমি কি কৰিলো পাই পাই কাটি দিব পাৰো আৰ ইয়াতে এটা আছিলে আৰু ইয়াতে তাৰমানে আমি কি লিখিব পাৰো টু ইকুৱেল টু আৰ স্কুৱেৰ বাই আৰ এইটো হ'ব পাৰে দিছ এমপ্লাইজ টু ইকুৱেলৰ ভেলু কিমান আৰৰ ভেলু হ'ল দুই একক ঠিক আছে চ' এইখিনিতে আমাৰ অনুশীলনী টুৱেলভ পইণ্ট ওৱান শেষ হ'ল তোমালোকে ভালকৈ প্ৰেক্টিচ কৰিবা ইয়াৰ পৰৱৰ্তীখিনি আমি নেক্সট ক্লাছত আলোচনা কৰিম ধন্যবাদ